আপডেট নিউজ লৈছোঁ কেনেহান নিউজ। আমাৰ আগতে যিবিলাক ফোন কৰিছিল ফোন কৰিলোঁ, ফোন কৰোঁতে আমাৰ ফোন কৰা চাৰ্জটো লৈছিল, অৰ্থাৎ এইটো আউটগয়িং চাৰ্জ। কিন্তু এতিয়া ইনকামিং চাৰ্জ যি আছে সেই ইনকামিং চাৰ্জটো ল'ব, তাৰমানে ফোন ধৰিলেও এতিয়া পইচা কটা যাব। এই আৰু এই এই প্ৰচেছটো কোনে কোনে লৈছে, এয়াৰটেলে লৈছে, আইডিয়াই লৈছে, দেহুৰা আৰু ভোডাফোনে লৈছে, এই তিনিখন চিমে এই প্ৰচেছটো লৈছে। কাৰণ এই প্ৰচেছটো কিয় লৈছে একমাত্ৰ এই জিঅ'ৰ কাৰণে, কাৰণ মাৰ্কেটত এতিয়া বেছিকৈ জিঅ' চলিছে, জিঅ' 4G, যাৰ বাবে এই এই কোম্পেনীয়ে অলপ মাৰ খাইছে, তাৰমানে মাৰ্কেটত মাৰ খাইছে। সেইকাৰণে এই প্ৰচেছটো লৈছে এই তিনিবিধ কোম্পেনীয়ে। ফোন কৰিলেও যিহেতু আগতে চাৰ্জ গৈছিল, কিন্তু এতিয়া ফোন ৰিচিভ কৰিলেও চাৰ্জটো ল'ব। কিন্তু ইয়াৰ এটা চলিউশ্যন দিছে কেনেকৈ চাৰ্জ ল'ব, বেছি চাৰ্জ নলয় অলপ বা বেছিকৈ পইচা ৰখা নাযায়, কিন্তু এটা ইয়াৰ চলিউশ্যন দিছে। কিন্তু চলিউশ্যনটো কোৱাৰ আগতে আপোনালোকে ভালদৰে জানি লওক যে কিয় এই প্ৰচেছটো লৈছে। জিঅ'ই মাৰ্কেটত বহু পৰিমাণত 4G জিঅ' 4G মাৰ্কেটত ডাঙৰ মাৰ্কেট লৈছে আমাৰ ইণ্ডিয়াত, যাৰ বাবে ভোডাফোন, আইডিয়া, এয়াৰটেল সেই তিনিবিধ চিমে অলপ মানে মাৰ খাওঁ হৈছে, মানে এইবিলাকৰ মাৰ্কেটিংটো অলপ কমি গৈছে। এতিয়া এতিয়া চলিউশ্যনটো কেনেকুৱা হ'ব, চলিউশ্যনটো এই এইকেইখন চিমে কি কৰিছে, 135 টকাৰ পৰা 100 টকাৰ ভিতৰত ৰিচাৰ্জ কৰিব লাগিব। 35 টকাৰ পৰা 100 টকাৰ ভিতৰত ৰিচাৰ্জ কৰিলে কি হ'ব, আমি ফ্ৰী ৰিচাৰ্জ কৰিব পাৰিম। এইটোৱে নতুনকৈ বনাইছে এই ৰিচাৰ্জটো, তাৰমানে 35 টকাৰ পৰা 100 টকাৰ ভিতৰত ৰিচাৰ্জ কৰিব লাগিব। 28 দিনৰ কাৰণে সম্পূৰ্ণ ফ্ৰী হ'ব, তাৰমানে ধৰি লওক 35 টকাৰ ভিতৰত, তাৰমানে 9 দিনৰ কাৰণেও ফ্ৰী হ'ব, 28 দিনৰ কাৰণেও ফ্ৰী হ'ব। তাৰমানে যিহেতু এই চাৰ্জটো কাটিব, মানে 35 টকাৰ ভিতৰত 100 টকাহে আপোনালোকৰ যাব ফোন ধৰিলেও। কাৰণ এইটো হয় নিশ্চয়, এইটো অভিয়াছলি কৰিব লাগিব, কাৰণ এয়াৰটেল আৰু ভোডাফোন আৰু আইডিয়াৰ মাৰ্কেটে সম্পূৰ্ণ মাৰ খাইছে, তাৰমানে লছ খাইছে, যাৰে তেওঁলোকে নিজৰ এই যিবিলাক কেপিটেল সেইবিলাক তেওঁলোকৰ হাত তেওঁলোকৰ হাতৰ পৰা যাই আছে নিশ্চয়। সেইকাৰণে এই বস্তুটো তেওঁলোকে এনেদৰে উঠাই ল'ব। তো তাৰে সম্পূৰ্ণ এটা আপডেট নিউজ চলিবই, এই আৰম্ভ হ'বই এই প্ৰচেছটো। কিন্তু নেটৱৰ্ক চিষ্টেমটো ভালেই থাকিব, আপোনালোকে এয়াৰটেল ভোডাফোন আইডিয়া ইউজ কৰক, ভাল ফোনত কথা পাতিবৰ কাৰণে সম্পূৰ্ণ সুন্দৰ ভাল ভালে এটা কোম্পানী। তাৰপিছত আমি আগতে যেনেদৰে কৈছিলোঁ মই মিছ কল দিনটো ফোন কৰিবি, সেই প্ৰব্লেমটো আমাৰ কাৰণে ভাল হ'ব এয়াৰটেল ভোডাফোন আইডিয়াৰ পৰা। এয়াৰটেল বঢ়িয়া নেট, 4G বঢ়িয়া স্পীড পায় সকলোতে, তো ইউজ কৰক এইকেইখন চিমো বঢ়িয়া চিম। কিন্তু চাৰ্জটো বেছি নলয়, মই এইটো এটা কথা ক'লোঁ যে চাৰ্জটো 35 টকাৰ পৰা 100 টকাৰ ভিতৰত, তাৰ ওপৰত ৰিচাৰ্জ কৰিলেতো ফ্ৰীয়ে পাই, কিন্তু 35 টকাৰ পৰা 100 টকাৰ ভিতৰতো ৰিচাৰ্জ ফ্ৰী আনলিমিটেড দিছে। তো আপোনালোকে সেই ৰিচাৰ্জটো কৰি লওক। আপোনালোকে আগতে কৈছিল যে মই মিছ কল দিম তই ফোন কৰিবি, আৰু আজিকালি আপোনালোকে নিজে ফোন কৰিব পাৰিব। তো এইটোৱে প্ৰব্লেম, এই প্ৰব্লেমটো আপোনালোকে মানে ভাল কৰি দিছে এইকেইখন চিমে। তো এইখন চিমে ইউজ কৰক, জিঅ' ইউজ কৰা এইবিলাকে জিঅ' কৰক, এইবিলাকেই আৰু ইউজ কৰক ইয়াৰ কেম আইডিয়া ভাড়া হ'ল। তো এইখিনিয়ে ক'লোঁ, ভিডিঅ'টো যদি ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্রাইব কৰিব। আজিলৈ এৰিছোঁ ভাই, মই বজাৰক যাওঁ।